নমস্কাৰ, শিল্পী পৃথিৱী অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই হীৰক চুতীয়া। আজি আছোঁ মই এজন শিল্পীৰ ওচৰত যি গীতিকাৰ সুৰকাৰ লগতে সমাজৰ লগত জড়িত এজন ব্যক্তিৰ ওচৰত, আৰু তেখেতক আমি চিনাকি কৰি দিছোঁ প্ৰভাত কলিতাদেৱ। আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। যিহেতু আপুনি সংগীতৰ লগত জড়িত হৈ আছে, আজি আমি সংগীতৰ বিভিন্ন ধৰণৰ কথা পাতিম আপোনাৰ লগত। প্ৰথমতে আপোনাৰ পৰা জানিব বিচাৰিম যে আপুনি কিদৰে সংগীতৰ লগত জড়িত হৈ আছে, কেনেকৈ, কেতিয়াৰ পৰা, অকণমান ৰাইজে জানিব বিচাৰিব। তো কি ক'ব, মই মানে চাওক, ধৰক মই সৰু কালৰ পৰা মানে ক্লাছ 5-6 মানৰ পৰাই মই মানে আমাৰ সমাজৰ ধৰক গাঁৱলীয়া মানে নামঘৰ, ধৰক গোটেই নাট্য মন্দিৰ, আমাৰ গোটেইবিলাকত মই জড়িত আছিলোঁ। তেতিয়াৰ পৰাই মই মানে সংগীতৰ প্ৰতি বহুত মোৰ এটা আকৰ্ষণ আছিলে, আৰু তেতিয়াৰ পৰা মই ধৰক সৰুৰ পৰা সমাজত গান চান গাই কেতিয়াবা মানে যাওঁ, আৰু আমাৰ বিয়া বাৰু হ'লেও মাতে কেতিয়াবা এনেই তাবলা বজাওঁ, এনেকেই মানে এটা সংগীতৰ চৰ্চালৈ আহিছিল। আৰু মোৰ বহুত মোৰ প্ৰিয় বস্তু এইটো, মোৰ সাধনা এটা মানে সংগীতটো, গতিকেলৈ ইয়াক লৈ এনেকৈ চলি আছোঁ। তথাপি মই এজন পেচাত মানে মই এজন অভিযন্তা হ'ল, গতিকে তাৰ মাজতো মই এৰি দিয়া নাই, মানে সংগীতটো চলাই আছোঁ। কাৰণ এইটো এইটো এটা ইয়াৰ সংগীতৰ মাজেদি মই মানে এটা শান্তি পাওঁ, মানুহ এটা শান্তি পাওঁ, এই শান্তিৰ কাৰণেই এটা আজি ইমান দিন মানে মই সাধনা কৰি আছোঁ। আৰু বিশেষকৈ মই মানে বৈপ্লৱিক মানে বিপ্লৱৰ মানে গীত লিখি মই বেছি ভাল পাওঁ। আৰু মই বিশেষকৈ আপোচীনভাৱে ধৰক মই এই দুৰ্নীতি অপৰাধ এইবিলাকক লৈ মই মোক পচন্দ নকৰোঁ। সমাজৰ যিটো এতিয়া কু সংস্কৃতি দুষ্কৃতি চলি আছে, এইবিলাক মানে বৰ পচন্দ নহয়, গতিকেলৈ আঁতৰি থাকোঁ। এইকাৰণে মাজে মাজে নিজে নীৰৱ সাধক হিচাপে নিজে দুই এটা ভিডিঅ' কৰি গান গাই এনেই চলাই আছোঁ, কৰি আছোঁ। ইতিমধ্যে প্ৰভাত কলিতাদেৱৰ বহুকেইটা ভিডিঅ' আপোনালোকে ইউটিউব চেনেলৰ মানে জৰিয়তে আপোনালোকে দেখিবলৈ পাইছে। যিহেতু আমি ইউটিউবৰ জৰিয়তেহে দেখা পাই থাকোঁ, কিন্তু আজি আমি তেখেতৰ ওচৰত আছোঁ আৰু তেখেতৰ নিজৰ মুখেৰে আপোনাৰ মুখেৰে আমি গীত এটি শুনিব বিচাৰিম, কি শুনাব? মই মানে মই যোৱা এটা মানে 2014 চনত কৰিছিলোঁ এটা মানে চিডি মানে আত্মদাহ বুলি হয় অন্তৰ্দাহ বুলি, তাৰে এটি মই গীত শুনাব বিচাৰিছোঁ। সাজিলে কাচিলে মানুহ জানো, সাজিলে কাচিলে মানুহ জানো, হয় মানুহ যদিহে নেথাকে, মানুহৰ গুণাগুণ স্বাৰ্থ হিংসা সাৰথি কৰি চেকুৰি চেকুৰি পাহৰে মানুহে মানুহৰ আচৰণ, সাজিলে কাচিলে মানুহ জানো, হয় মানুহ সাজিলে কাচিলে কিন্তু মানুহ নহয়, তাৰ এখন সঁচা হৃদয় লাগিব, এখন সঁচা অন্তৰ লাগিব। তো যিহেতু আপুনি মানুহক লৈ গীত লিখিছিলে, কেনেকৈ আহিলে মনত আপুনি নিজে লিখা গীত? মোৰ নিজৰ গীত আৰু নিজে লিখা নিজে সুৰ কৰা, মানে মোৰ মই সদায় মানুহক লৈ জীৱক লৈ বস্তুটো মানে এটা মই আধ্যাত্মিক হেৰি লৈ পেলাই মই গোটেই চলি আছোঁ। আৰু কি মানে মানুহৰ যিটো এতিয়া কুসংস্কাৰ সংস্কৃতি এইবোৰ দেখি পেলাই একচুৱেলি মানুহৰ যিটো মানৱীয় প্ৰমূল্যবোধ লাহে লাহে নোহোৱা হৈ গৈ আছে। আপোনাৰ মই ইয়াত লিখিছোঁ যে সাজিলে কাচিলে যেন মানুহ হয় জানো, আপুনি ধুনীয়া ড্ৰেছ এযোৰ পিন্ধি ওলাই গৈ পেলাই মানুহক দেখাই মই ভাল মানুহটোতো তেনেকৈতো ভাল মানুহ মহান হ'ব নোৱাৰে, গতিকেলৈ মই সেইটোকে কৰি পেলাই মানুহক যে অলপ সজাগতা আহক, সচেতনতা আহক, সমাজত সংস্কাৰ হওক, সেই বুলিয়ে মই এই এনেকৈ মই গীতবিলাক মই প্ৰচাৰ কৰি আছোঁ, লিখি আছোঁ। হয়, যিহেতু আপুনি অকণমান আগতে আমি কথা প্ৰসংগত ওলাইছিলে যে আপুনি বিপ্লৱিক বিভিন্ন ধৰণৰ বিপ্লৱিক সংগঠনৰ বিপ্লৱিক কাম কৰিছিলে, তাৰ বিষয়ে আপুনি আমাক অকণমান জনাওক, কেনেদৰে আপুনি সেই সময়ত কৰিছিলে বিপ্লৱ আৰু আজিৰ বিপ্লৱ কেনেকুৱা? চাওক, মই অসম আন্দোলনত মই ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ। হয়, আৰু মোৰ বহুত ত্যাগ আছে, আমাৰ নিচিনাকৈ বহুত নীৰৱে থকা
যুবক বা আমার নিচিনা আমার বয়সীয় মানুষ বহুত এতিয়াও মানে মানুষ মানে নীরব সাধক হয়ে বহি আছে। কারণ এতিয়া যেটো আগর যে আন্দোলন আছিল, আন্দোলনের যেটো তার অনুভূতি আছিল, আত্মা আছিলে, সেইটো আজিকালি লাহে লাহে নাইকিয়া হয়ে গেছে। এতিয়া খালি স্বার্থ, সুবিধাবাদ, সুযোগ সন্ধান এনেকেই চলি আছে। মানে আপনি কব বিচারে নাকি যে আমার যে কা আন্দোলন, যে সেই এক প্রকার আন্দোলন সেই আন্দোলনত এনেকুৱা ধৰণৰ যি আপুনি কলে অকণমান আগতে যে নিজৰ স্বাৰ্থৰ কাৰণে কিবা ৰাজনৈতিক স্বাৰ্থ আদায়ৰ কাৰণে কাম কৰিছে? চাওক, এতিয়া আমি মোৰ আজি 60 বছৰ হ'ল, বহুত দেখিলোঁ, বহুত অভিজ্ঞতা হ'ল, বহুত মানুহক দেখিলোঁ, মানুহক বুজিলোঁ, মানুহৰ চৰিত্ৰ গম পালোঁ। আপুনি চাওক, এতিয়া আপুনি এটা সমস্যা একেটাই অসমত, জ্বলন্ত সমস্যা আজি 35 বছৰে কোনো সমাধান নহ'ল। হয়, সেই একেটা সমস্যাক লৈ পেলাই বিদেশী বিতৰণ, বাংলাদেশী সমস্যাটোক লৈ আজি সেই এটা ইস্যু লৈ আজি সকলোবিলাক ৰাজনৈতিক দল কওক, সংগঠন কওক, জাতীয় নেতা কওক, সেই ইস্যুটো লৈ পেলাই আজিকালি চলি আছে। আৰু সব এতিয়া যিকোনো এটা বস্তু আপুনি ইউনিটি নাথাকিলে, একতা নাথাকিলে, একাগ্ৰতা নাথাকিলে, সুপৰিকল্পিত চিন্তাধাৰা নাথাকিলে ক'ৰবাত সমস্যা সমাধান হয় জানো? কওক, এতিয়া আমি যি দেখিছোঁ গোটেই প্ৰতি অসমত এতিয়া হাজাৰ হাজাৰ সংগঠন, ঘৰে ঘৰে সংগঠন, 50টা ল'ৰা ওলাই পেলাই এটা সংগঠন খুলি পেলাই এইটো মানে জাতীয় সংগঠন নাম লৈ স্বয়ম্ভু নেতা হৈ আছে। এনেদৰে কৰি এতিয়া কি হৈছে চাওক, এতিয়া কা আন্দোলন কৰিলে, কিন্তু কা আন্দোলন কৰিলে কিন্তু আমাৰ বাংলাদেশী যিটো আচল অসম আন্দোলনত যিটো লৈ পেলাই হৈছিলে, অসম চুক্তি যিভাৱে হৈছিলে, তাৰ আত্মাক অপমান কৰি পেলাই এতিয়া কা আন্দোলনটো বাংলাদেশী কথাটো বহিষ্কাৰৰ কথাটো পাহৰি পেলাই মানুহে এতিয়া আকৌ কা আন্দোলনত লাগিল, মানে আচল সমস্যাটো ক'ৰবাত থাকিয়ে গ'ল। হয়, আৰু এতিয়া তাকে সুবিধা ল'বলৈ বাকীখিনিও কি কৰি আছে আপোনালোকে সকলোৱে দেখি আছে, মিডিয়াত দেখিছে, চবেই দেখিছে, চবেই ডাঙৰ ডাঙৰ ডিঙি ফুলাই ফুলাই চিঞৰ বাখৰ কৰি, কিন্তু আচল বস্তুটোলৈ কোনো নাই। এতিয়া চাওক, এতিয়া ইমান সংগঠন খুলিছে, কোনো একতা নাই, কাৰো মাজত মানে সৌহাৰ্দ্য সৌজন্যতা নাই, সকলোৱে ভাগে ভাগে খালি আন্দোলন খুলি ৰাজনৈতিক দল খুলি নেতা হ'বলৈ, উদ্দেশ্যটো এইটো নহয় জানো? আমি কি বুজিম? আর জনগণে কাক এটা বিশ্বাস করব? আজি 35টা বছরে অকল বিশ্বাসঘাতকতা করে করে, প্রতারণা করে করে সকলে নেতা হল। আর নেতা হওয়ার মানে আন্দোলনতো আখাড়া পাতি ললে, পাতি লো পেলে সব রাজনৈতিক নেতা হল, নিজের নিজের অভিলাষ পূরণ করলে, তার বাইরে তো একু হওয়া নাই। কারণ মই নিজে চক চক করে দেখা, মই নিজে আন্দোলন করা মানুষ, কিন্তু আমি তো বহুত সুবিধা পাইছিলাম, আমি তো একো নললো, আমি তো দেশ জাতির কারণে আমি একো নকরো বলে, বিত্রে নকরো বলে সমাজক, দেশক, জাতিক আমি এনেদরে থাকি গলো। কিন্তু এতিয়া যিখিনি মানুহে দেখিছোঁ ডাঙৰ ডাঙৰ কথা ডিঙি ফুলাই ফুলাই চিঞৰ বাখৰ, টিভিত খালি হাল্লা উল্লা, কিন্তু সমস্যা সমাধান কৰাৰ কোনো নাই। এজন মানুহে ক'ব পৰা নাই যে মই লিড ল'ম, আহক আমি সকলো একগোট হৈ পেলাই একেমুঠিৰে সকলো গৈ আমি এখন হাতেৰে একতাৰ শক্তিৰে আমি ওলাই যাওঁ, কিন্তু কোনো নাই। এতিয়া চবেই ভাগে ভাগে আন্দোলন কৰিলে, চবেই ভাগে ভাগে যদি ৰাজনৈতিক দল খোলে, তেনেহ'লে আমাৰ সমস্যা সমাধান হ'ব জানো? নিশ্চয়কৈ, কিন্তু কেতিয়াও নহয়। আপোনাক যদি মই প্ৰশ্ন কৰোঁ, আপুনি কা আন্দোলন যে কাক আপুনি ছাপোৰ্ট কৰে নাই, কা মানি লয় নাই? চাওক, মই কা আন্দোলন মানি নলওঁ, মানে কাটো মই মানি ল'লোঁ। চাওক, সমস্যা সকলো একেই, বাংলাদেশী সমস্যাও একে, হিন্দু বাংলাদেশী আনি পেলাই সংস্থাপন কৰা সমস্যাও একেই, কিন্তু আমি এতিয়া কি হৈছে, আমি কাটোক বেছি গুৰুত্ব দি পেলাই আমি আচল সমস্যাটো পাহৰি গ'লোঁ। হয়, আমাৰ মোৰ উদ্দেশ্য কি, আমি অসম আন্দোলন হৈছিলে বিদেশী বিতাৰণৰ কাৰণে, বাংলাদেশী অবৈধ বাংলাদেশী এতিয়া আপুনি ধৰক সমাজত গোটেই মন্দিৰ মানে শৰণীয়া পথাৰ গোটেই দখল কৰি কৰি শেষ কৰি পেলাইছে, পথাৰ বজাৰ সকলো দখল কৰিলে, কিন্তু তাৰ পাছতো আমি সংগঠনৰ নেতা এটা হৈ পেলাই আমি খালি ডাঙৰ ডাঙৰ লেকচাৰ মাৰি আছোঁ, কিন্তু আমি একো হাতে কামে একো কৰা নাই। হয়, আমি তো একো কৰা নাই, আপুনি ক'লেই চিঞৰবাখৰ ক'লেই নহ'ব। সেইকাৰণে মই সেইকাৰণে বহুত তেনেকুৱা লিখা মেলা কৰি আছোঁ, ধৰক ফেচবুক চেচবুক বা মই ছ'চিয়েল মিডিয়াত মই এইবিলাক বিষয়ে লিখি আছোঁ, কাৰণ মোৰ আমি নিজে তাত ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ আন্দোলনত, বহুত ত্যাগো কৰিছিলোঁ, বহুত বিভিন্ন মানুহ দেখিছিলোঁ, মানুহে কি কৰি আছে কি নাই কৰা সকলো গম পাওঁ, গতিকে বস্তুবোৰ এটা বেয়া লাগে, দুখতে কেতিয়াবা এইবিলাক লিখি আছোঁ, অইন একো নাই। কাৰণ মানে প্ৰকৃত নেতা এজনক এতিয়ালৈকে আমি নাই উলিয়াবই পৰা নাই, যে এজনেই নেতা আমাৰ, এখেতে আমাক উদ্ধাৰ কৰিব, এওঁ নেতৃত্বতে আমি সব আগবাঢ়ি যাম, কিন্তু আজিলৈকে কোনো কৰিব পৰা নাই, আজি 35টা বছৰ। আপুনি যদি আন্দোলন কৰে, সেইখন যে কা প্ৰসংগত যদি আপুনি আন্দোলন কৰিবলৈ যায়, কেনেদৰে আন্দোলন? চাওক, মানুহ কিবা এটা যদি নেতৃত্বত যোৱা যায় তেতিয়া মানুহ সদায় নিজে ঠিক হৈ ল'ব লাগিব, নিজৰ শুধৰণিখিনি কৰি ল'ব লাগিব, আৰু নিজে
আপুনি নিজে যদি ঠিক নহয় আপুনি বেলেগক কথা কৈ থাকি বেলেগৰ সমালোচনা আমুকৰ সমালোচনা এইটোতো কৰি থাকিলেতো কোনো যুক্তি নাই তাত চাওক আপুনি যেতিয়া আপুনি নিজে যেতিয়া শুদ্ধ নহয় আৰু আমাৰ সমাজ যেতিয়া শুদ্ধ নহয় মানুহ শুদ্ধ নহয় আপুনি অকলে একো কৰিব নোৱাৰে কিন্তু মানুহ লগে লগে মানুহ জনসাধাৰণো শুদ্ধ হ'ব লাগিব বেয়া কাম নকৰিব নালাগিব দুষ্কৃতি কাম কৰিব নালাগিব আমাৰ এতিয়া কি হৈছে নিয়ম এটা বান্ধি দিয়া গৈছে মানে নিয়ম কানুন কোনো নামানে মানে সকলো একে এতিয়া ৰজা প্ৰজা চব একে এনেকৈতো নহ'ব নিশ্চয় যিহেতু আন্দোলনৰ কথা ক'লে ওলাই থাকিব এইখিনিতে আপোনাৰ পৰা আৰু এটা গীত শুনিব বিচাৰিম কেনেধৰণে কোনটো শুনাব আন্দোলনৰ ওপৰতে মই লিখিছিলোঁ মানুহ মানে সজাগতা সচেতনতাৰ কাৰণে অকণমান মই গাই শুনাই দিছোঁ থমকি ৰোৱাৰ সময় নহয় বন্ধু আগলৈ যোৱা উভতি চোৱাৰ লক্ষ্য মাথো স্থির করা মুক্তি যুজর জয় ধ্বনি সৌদি কপিছে বর্জনী নাদর সতরু রাজি বুক ভেদিছে আইর চরণ চুই লোয়া মৃত্যু প্রণ জয় অসম একতাৰ শপতিৰে জাগা জনগণ জয় অসম একতাৰ শপতিৰে জাগা জনগণ থমকি ৰোৱাৰ সময় নহয় বন্ধু আগলৈ যোৱা থমকি ৰোৱাৰ এতিয়া সময় নহয় আমি আগুৱাই যাব লাগিব আমাৰ কৰ্মক্ষেত্ৰৰে হওক আমাৰ বিপ্লৱিক যি চিন্তাধাৰা চিন্তাধাৰাৰে হওক এক ধুনীয়া গীত শুনালে আপোনালোকক আৰু এই গীতটি ভিডিঅ' কৰা হোৱা নাই চাগে অঁ এইটো মই ভিডিঅ' কৰিছোঁ কিন্তু আপলোড কৰিছোঁ হয় নিশ্চয় আপোনাৰ কেইবাটাও ভিডিঅ' আমি দেখিছোঁ ইউটিউবৰ জৰিয়তে এইখিনিতে আপোনাক সুধিব বিচাৰিম যিহেতু আপুনি এজন অভিযন্তা কেনেকৈ আপুনি সংগীতৰ লগত জড়িত হৈ আছিলে সেই ব্যস্ততাৰ সময়ৰ মাজত সংগীত এক টাফ এটা চিটুৱেশ্যন চাওক মই এ পি ডি চি এলৰ ইঞ্জিনিয়াৰ আছিলোঁ বোলে বৰ জানেই এ পি ডি চি এলৰ 24 ঘণ্টা ডিউটি আমি কৰ্তব্যত থাকিবই লাগে মানে মানুহক আমি গ্ৰাহকক সদায় মানে সুবিধা দিবই লাগিব বা গ্ৰাহকৰ প্ৰতি আমি সদায় মানে সষ্টম হৈ থাকোঁ তাৰ মাজতে আৰু কষ্ট কৰি পেলাই আহি পেলাই ধৰক ৰাতি মই ঘৰ পালেও মানে আমাৰ সদায় 10টা 9টা এনেকুৱা বজাতে আমি ঘৰ আহি পাওঁ কাম বন কৰি সেইকিন্তু তাৰ মাজতে আহি পেলাই মই আকৌ এঘণ্টা ৰেষ্ট লৈ পেলাই মই আকৌ হাৰমনিয়াম লৈ মই আকৌ চৰ্চা কৰোঁ মানে কি আৰু মোৰ এটা এইটো সংগীতটো মোৰ বহুত প্ৰিয় সেইকাৰণে মই এনেকৈদৰে চলি থাকোঁ আৰু সেইকাৰণে মাজে মাজে দুই এটা তেনেকৈ নিজে লিখা মেলা কৰি ভিডিঅ' কৰি মানে প্ৰচাৰ কৰি থাকোঁ বোলে ইমান নাই কৰিম বুলি ক'লে সকলো কৰিব পাৰি মানুহৰ মানুহে খালি সাধনাটো লাগিব আৰু একাগ্ৰতাটো লাগিব নিশ্চয় আৰু ধৈৰ্যটো লাগিব যিহেতু আমি আপোনাৰ লগত কথা পাতি আছোঁ ঘৰখনৰ বিষয়ে আমি জানিব বিচাৰিম পৰিয়ালৰ বিষয়ে অকণমান কওক মই মানে মোৰ কি আৰু মই পৰিবাৰ আৰু মই আৰু মোৰ এজনী ছোৱালী তাই নিউক্লিয়াৰ ছায়েন্সত মানে এম টেক কৰিলে কৰি পেলাই এতিয়া তাই জাৰ্মানীত আছে জাৰ্মানীত তাই এটা ডাবল মাষ্টাৰ কৰি আছে হয় গতিকে আমাৰ পৰিয়াল আমি তিনিটি আৰু তিনিটা এখন সংসাৰ আৰু আমাৰ বেলেগ একো বেমেজালি নাই আমি ধুনীয়াকৈ চলি আছোঁ খাই আছোঁ মানে কি আমি যিমান পাওঁ তাতে সন্তুষ্ট আমাৰ তাত আৰু কোনো বেছি আমাৰ হাবিয়াসো নাই বেছি মানে কৰিবলৈ বা যাবলৈ গতিকে যি পাইছোঁ ভগৱানে যেনেদৰে আমাক মিলাইছে আমি তেনেদৰে চলি আছোঁ তাতে শান্তি সুখত আছোঁ হয় এইখিনিতে আমি তেখেতৰ এটি গীত চাই লওঁ মোৰ আইকাজি কৰি আছ উপহাৰ
কথাৰে বকি আছো প্ৰলাপ ভুল কৰিছ যদি ভাবিছ ভুল কৰিছ যদি ভাবিছ নাই বুলি কোনো যিহেতু এইবাৰ বিহু নহ'ল কৰোণা বিভিন্ন ধৰণৰ যি আমাৰ এই দিনকেইটা বৰ বেয়াকৈ গ'ল আৰু বিহু পতা নহ'ল যিহেতু বিহু পতা নহ'ল আপোনাৰ মুখেৰে এইবাৰ এটা বিহু শুনি লওক ঠিক আছে দিয়া অকণমান নতুন মানে মই বনাই আছিলোঁ তাকে আকৌ শুনা মামা মাকনৈ জুন জ্বলে আকাশ মামা মাকনৈ তৰা জ্বলে নীলগত মোৰ যে মন জ্বলে তোমাৰে হৈ বেজাৰত পদূলিলে চাই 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 চাই
থাকুন সদায় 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 সদায়। ও মাকন বিচারি তোমাক আকর, বিচারি তোমাক আকর মামা মাকন, ওই জুন জ্বলে আকাশত এ মামা মাকন, ওই তরা জ্বলে নীল। বহু ধুনীয়া গীত এটা শুনালে আমাক, বিহু গীত এটা। এইখিনিটাই আপোনাৰ পৰা জানিব বিচাৰিম, যিহেতু আপুনি বিভিন্ন ধৰণৰ গীত লিখি আছে, অনাগত সময়ত আপুনি কেনেধৰণে আমাৰ সংগীত জগতখনক কেনেকুৱাকৈ আগবঢ়াই নিব, আৰু আজিকালি যিহেতু গীতবোৰ আমি অকণমান বেলেগ দিশে যোৱা দেখিছোঁ, দেখিবলৈ পাওঁ সাধাৰণতে আমাৰ নৱপ্ৰজন্মই যি আমাৰ বিপ্লৱী গীতসমূহক আদৰাৰ বিপৰীতে বিভিন্ন ধৰণৰ পাশ্চাত্য গীতসমূহক আদৰি লৈছে, এই বিষয়ে আপুনি কি ক'ব? মানে চাওক, আজিকালি গীত আৰু আগৰ গীত বহুত ডিফাৰেঞ্চ আছে। আগৰ গীতিকাৰৰ তাৰ অৰ্থ, তাৰ যিটো অনুভৱ অনুভূতি বেলেগ আছিলে। এতিয়া খালি শব্দ দুটামান লগ কৰি পেলাই মানে পাশ্চাত্য এটা সুৰ দি পেলাই তাকে এটা গীত বনাই দিছে। মানুহ আমাৰ এতিয়া শ্ৰোতাও একে হৈছে, সেইবোৰ দেখিয়ে শুনিয়ে বা এইবোৰ দেখিয়ে নাচে মেলা কৰি, মানে কি আমাৰ এতিয়া গায়কবিলাকো এনেকুৱা হৈছে যে শ্ৰোতাই যিটো ভাল পায় তেনেকুৱা কৰিবলৈ লৈছে। গতিকে আমাৰ আচল যিটো প্ৰমূল্যবোধ, মানে আচল যিটো সংস্কৃতিৰ কলাৰ যিটো মানে দায়িত্ব, মানে মানুহৰ সজাগতা, মানুহৰ অনুভূতি, প্ৰেম, এইবিলাক আজিকালি লাহে লাহে নোহোৱা হৈ গৈছে, এটা বিজধৰীয়া এটা মানে ঢঙত চলিবলৈ লৈছে। গতিকে এইটো বহুত ভাল লক্ষণ নহয় সংস্কৃতিৰ কাৰণে। গতিকে মানুহবিলাক সকলো অলপ মানে সজাগ আৰু সচেতন হোৱাটো দৰকাৰ। আৰু তাৰ লগে লগে মই আপোনাক আৰু এটা কথা কৈ আছোঁ, মই এই যে আজি মই 1979ৰ পৰা আন্দোলনকে দেখিলোঁ, নিজেও আন্দোলন বহুত কৰিলোঁ, সেই তাৰ ওপৰত মই এটি মানে গীত লিখিছিলোঁ, অকণমান মই শুনাই দিম। এইটো মানে এতিয়া ৰিচেণ্টলি মানে মই ভিডিঅ' কৰিবলৈ গৈ আছোঁ, অলৰেডি মোৰ গোটেই গীতটি হৈ গৈছে, ডাবিং হৈ গ'ল, গতিকেলৈ তাকে অকণমান মই শুনাই দিওঁ মানুহ সজাগ। একচুৱেলি মই বনাইছোঁ বস্তুটো আমাৰ যুৱ সমাজক মানে সজাগ আৰু সচেতনতাৰ কাৰণে, ৰাইজৰ সজাগ আৰু সচেতনতাৰ কাৰণে। গতিকে মানুহে যদি মানে তাকে ভালভাৱেৰে লয় নিশ্চয় সুখী হ'ম, আৰু সংস্কাৰ শুদ্ধ হ'লে সমাজখন ভাল হ'লে আমাৰ কাৰণেও ভাল, সকলোৰে মংগল হয়, দেশৰ জাতিৰ উন্নয়ন হ'ব। হয়, তাকে ভাবি পেলাই মই বনাইছিলোঁ, অকণমান তাকে শুনাই দিওঁ। সুবিধাবাদী তার নেতা হওয়ার আখরা খুঁজিছো বন্ধু, এয়াই নেকি জাতীয়তাবাদীর ভূমিকা, জাতীয়তাবাদীর ভূমিকা। আন্দোলনক লৈ লিখা এই গীতটি অতি শীঘ্ৰে আপোনালোকৰ সন্মুখত আহি আছে ভিডিঅ'ৰ ৰূপত, আপোনালোকে আঁকোৱালি ল'ব বুলি আমি আশা কৰিছোঁ, নিশ্চয়কৈ আপোনালোকে আঁকোৱালি ল'ব। শেহতীয়াকৈ আপুনি আপোনাৰ পৰিকল্পনা কি? মই চাওক, মই এতিয়া অৱসৰ ল'লোঁ, এতিয়া মানে কি মানে এতিয়া কৰ্ম সমাজ সেৱা কৰিম বুলি ভাবিছোঁ, আৰু লগতে মই এই সংগীত চৰ্চাটো চলাই যাম। আৰু মই এনেই কৰ্ম কৰি ভাল পাওঁ ধৰক, আৰু সমাজ সেৱা কৰি ভাল পাওঁ, মানুহৰ উপকাৰ কৰি ভাল পাওঁ, আচলতে এইবিলাকতে এতিয়া ব্যস্ত থাকিম বুলি ভাবিছোঁ। আৰু মই আৰু এতিয়া ধৰক মানে ঘৰতে কিবা খেতি বাতি কৰি মানে আমাৰতো ধৰক পথাৰ বজাৰ একো নায়েকৈ হ'ল, চব দখল কৰিলেই বাহিৰে মানুহে। গতিকে আমিও নিজে নিজে যদি সকলো মানুহে সজাগ হৈ নিজৰ ঘৰতে কিবা এটা কৰি পেলাই যদি খাওঁ, আমি লাহে লাহে আমাৰ নিজৰ সমাজখন ভাল হ'ব, আৰু আমি চবেই নিজে এটা উন্নয়ন বা অৰ্থনৈতিকভাৱে আমি সবল হৈ উঠিম, তাকে ভাবি পেলাই এইবিলাক প্লেন কৰিয়ে চলি আছোঁ আৰু। যিহেতু সময় আমাৰ চমু চাপি আহিছে, সময়ো কম,
আপোনাৰ বিদায় ল'ব লাগিব বহুখিনি সময় দিলে আমাক ভাল লাগিলে আপোনাৰ লগত কথা পাতি অনাগত সময়ত আৰু কথা পাতিম আপোনাৰ সৈতে দৰ্শকৰ সৈতে আমি কথা বতৰা পাতিম আপোনাৰ সৈতে তো এতিয়া আমি আপোনাৰ পৰা বিদায় মাগিব লাগিব আমাৰ অনুষ্ঠানৰ পৰা বিদায় মাগিছোঁ ধন্যবাদ ধন্যবাদ ইয়াৰ লগে লগে আমি শিল্পী পৃথিৱী অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ চাই থাকিব শিল্পী পৃথিৱী